21,000 টকীয়া পাণৰ কথা কেতিয়াবা শুনিছিল নে? আচৰিত যেন লাগিলেও সঁচা, গুৱাহাটীত উপলব্ধ এতিয়া 21,000 টকীয়া পাণ। আপুনি বাৰু পাণ খাই ভাল পায় নেকি? যদিহে আপোনাৰ পাণ প্ৰিয়, তেতিয়া এবাৰৰ বাবে হ'লেও খাই দিয়ক 21,000 টকাৰ পাণটো। এক নম্বৰ হ'ল যোনটো আপোনাৰ হেৰি পাণ, বেগম খোজ পাণ, সেইটো পাণ আছে, য'ত সেইটো দাম হ'ল আপোনাৰ 21,000, আৰু 5,000 আছে, 10,000 আছে, 5,000 আপোনাৰ কহিনুৰ মচালা পাণ পাব, কাপোল পাণ পাব, দুজনে খাব পাৰিব, হয় কাপোলৰ কাৰণে দুজনে খাব পাৰিব, আৰু গিৰিয়েক ঘনীয়েক হওক বা হেৰি হওক তেওঁলোকে খাব পাৰিব, আৰু বাকী কম দামৰ পাণ 20 টকাৰ পৰা আৰম্ভ কৰি ওপৰত 21,000 লাষ্ট। আৰু এটা বিলাহী পাণ, আপুনি কি পাণ খাই ভাল পায়, বাৰ্ণিং পাণ নে কহিনুৰ মচলা পাণ? এটা পাণৰ দাম 21,000। কাপোল পাণ আপুনি খাই পাইছেনে? দিল্লী হায়দৰাবাদ নহয়, অসমতে পাব এতিয়া 21,000 টকীয়া পাণ। ভিন্ন স্বাদৰ 130 বিধ পাণ পোৱা গুৱাহাটীৰ এখন বিশেষ পাণ দোকান। 20 টকাৰ পৰা 21,000 টকালৈকে এটা পাণৰ মূল্য। কহিনুৰৰ পৰা কাপোল পাণলৈকে, কাশ্মীৰী মচলা পাণৰ পৰা বাৰ্ণিং পাণলৈকে, মহব্বত মৰমৰ বাবেই এটা পাণ। দিল্লী হায়দৰাবাদৰ জনপ্ৰিয় পাণ এতিয়া গুৱাহাটীত। নিজে নাখালেও নিজৰ প্ৰেমাস্পদক খুৱাবই আপুনি সেই বিশেষ পাণটো, কাৰণ আপুনি চৌখিন মানুহ। এই বিশেষ পাণটোৰ নাম বেগম খোজ পাণ। কিন্তু কি আছে এই 21,000 টকীয়া পাণখনত? কিদৰে প্ৰস্তুত কৰা হয় এই পাণখন? তাতে শিলাজিত থাকিব, আম্বৰ থাকিব, তাৰপিছত কেশৰৰ চাটনি থাকিব, কস্তুৰী থাকিব, তাৰপিছত চন্দনৰ চাটনি থাকিব, বিভিন্ন ধৰণৰ আৰু আছে, য'ত শৰীৰৰ কাৰণে ফাইদা মানে, আৰু ভাল শৰীৰৰ কাৰণে বিশেষকৈ ভাল, য'ত এনাৰ্জি পাব খালে। আৰু কাপোল পাণটোত? কাপোল পাণটোত তাতো কেশৰৰ চাটনি থাকিব, তাতো চিৰাজিত থাকিব, ফায়াৰ পাণটো একচুৱেলি নৰ্মেলে হয়, ফায়াৰৰ কিছুমান মচলা থাকে, কিন্তু কাহৰ কাৰণে বৰ উপকাৰী ফায়াৰ পাণটো, কিছুমানৰ কাহ হ'লে সোনকালে ভাল হয় ফায়াৰ পাণটো, এই মেডিচিনযুক্ত গোটেইখিনি বস্তু, আৰু গোটেইখিনি আয়ুৰ্বেদিক মেডিচিনযুক্ত বস্তু, আৰু কোনো ছাইড এফেক্ট নাই ইয়াতে। গুৱাহাটীৰ প্ৰথমখন পাণৰ দোকান য'ত 21,000 টকা এটা পাণৰ মূল্য। কিন্তু ক'ত পায় সেই বিশেষ পাণটো? ৰ'ব, মহানগৰীৰ হাতীগাঁৱৰ আঞ্জাৰ ষ্ট'ৰত পায় সেই বিশেষ পাণটো। আঞ্জাৰ ষ্ট'ৰ নামৰ এই দোকানখনত আপুনি 21,000 টকাৰ পৰা আপুনি 20-25 টকালৈকে পাণ ইয়াত পাব। ৰজাৰাণী, তাৰ সমান্তৰালকৈ বেগম খোজ পাণ, মিঠাপতি পাণ, কাশ্মীৰী মচলা পাণৰ পৰা আৰম্ভ কৰি সকলো পাণেই উপলব্ধ এইখন আঞ্জাৰ ষ্ট'ৰত। কেৱল সেয়াই নহয়, প্ৰায় 130 বিধ ভিন্ন স্বাদৰ পাণ উপলক্ষ দোকানখনত। অঁ, ইয়াতে খাওঁ ৰেগুলাৰলি, খুবেই সুন্দৰ দোকানখন, খুব হাইজেনিক কণ্ডিশ্যন মেইনটেইন কৰে তেখেতে, গ্লোভছ অলৱেজ গ্লোভছ ৱেৰ কৰে, আৰু গ্লোভছৰ মানে হাইজেনিক কণ্ডিশ্যনটো মেইনটেইন হয়, প্লাছ পাণটো খাবলৈ খুবেই টেষ্টি। 5,000 টকাৰ কহিনুৰ মচলা পাণৰ পৰা 3,000 টকাৰ কাপোল পাণলৈকে, য'ত দুটা পাণ থাকিব আপোনাৰ প্ৰিয়জনৰ বাবে। একেদৰে বাৰ্ণিং পাণৰ পৰা কাশ্মীৰী মচলা পাণ উপলব্ধ আঞ্জাৰত। আহক এবাৰ সোৱাদ লৈ যাওক। ভিডিঅ' জাৰ্নেলিষ্ট কংকন কলিতাৰ সহযোগত মাধৱজ্যোতি দত্তৰ ৰিপৰ্ট, এনবি নিউজ। এনবি নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।